যদিহে আপোনালোকৰ ঘৰত আয়ুস্মান কাৰ্ড আছে তেনেক্ষেত্ৰত আপোনালোকৰ যদি সেইখন কাৰেকশ্যন কৰিব লাগে নেম হওক ডেট অফ বাৰ্থ হওক যিকোনো ধৰণৰ যদিহে আপোনালোকে কাৰেকশ্যন কৰিব বিচাৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে কৰিব পাৰিব কেনেকুৱা কৰিব আজি আমি এইটো ভিডিঅ'ৰ মাধ্যমত সম্পূৰ্ণ প্ৰচেছখিনি অলৰেডি দেখুৱাই দিয়া হৈছে আশা কৰিলোঁ আপোনালোকে ভিডিঅ'খন ভালদৰে মঞ্চসৰে চাই থাকিব ডেয়াৰ ফ্ৰেণ্ডছ ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট যদিহে আপোনালোকে মোৰ এই চেনেলত প্ৰথমবাৰ কাৰণে ভিজিট কৰি থাকে তেনেক্ষেত্ৰত মোৰ চেলখন চাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেলেগখন প্ৰেছ কৰি দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেট এটা হেল্পফল ভিডিঅ আমি প্ৰতিদিন আপলোড কৰি থাকোঁ দিয়াৰ ফ্ৰেণ্ড তেওঁ ক্ষেত্ৰত বলক আমি ভিডিঅখন আৰম্ভ কৰোঁ আপোনালোকৰ সুবিধাৰটো মই ডিস্ক্ৰীপ্ৰটো লিংক দি থৈছোঁ সেইখন লিংকত ক্লিক কৰি দিয়াৰ লগে লগে কিন্তু আপোনালোকে এইখন বিজনেছ আহিব পাৰিব এইখন বিজনেছ অহাৰ পিছত দেখা পাব বা আপোনালোকে ইয়াতে ৱেল টু চি ফ্যামিলি চি ফেমিলি ৰেজিষ্ট্ৰেচন আপোনালোকে দেখা পাব ইয়াতে সাইডেড সাইডেডত ক্লিক কৰি দিব সাইডত ক্লিক কৰি দিয়া লগে লগে দেখা পাবি ইয়াতে অলপ লোডিং লব লোডিং লব লগে লগে কিন্তু আপোনালোকৰ উছৰত পেজখন ওপেন হৈ যাব ইতে আপোনালোকে ইয়াতে দেখা পাবি ইন্ট্ৰডাকচন আপোনালোকে ইয়াতে কিছুমান ইন্ট্ৰডাকচন দিয়া আছে আপোনালোকে ইয়াতে ভালদৰে চাই লব পাৰিব তাৰ পিছত দেখা পাবি ইয়াতে আপোনালোকৰ বেলি ডিটেইলস এটা আপোনালোকৰ সেছৰ বিখত কিটা মানে ইয়াতে দেখা পাবি বেলি ডেভ কৰ এৰক কৈ শুৱাই যাব ইমেইল আইডি কৰ মোবাইল নম্বৰ কৰ এড্ৰেছ কৰ সো এৰক কৈ আহি যাব তাৰ পিছত আপোনালোকে স্ক্ৰল আউট কৰি দেখা পাবি ইয়াতে আপোনালোকৰ দেখা পাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব দেখা পাব ইয়াতে আধাৰ কাৰ্ড নকৰি ফৰ ইণ্ট্ৰডাকচন ইন দ্য স্কিম যদিহে আপোনালোকৰ ঘৰত আধাৰ কাৰ্ড আছে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে ইয়াতে নতুনকৈ ফেমিলি মেম্বাৰ এডো কৰিব পাৰিব আৰু আপোনালোকে দেখা পাব ইয়াতে অল ডিটেইলছ

চাৰ্টবিট বৰ্ডাব ক্লিক কৰি দিয়াৰ লগে লগে দেখুৱাব ইয়াত আপোনালোকৰ অলপ হ'ল ল'ড গুলিব লোডাৰ লগে লগে কিন্তু আপোনালোকৰ ওচৰত ৰেকৰ্ড আহি যাব দিয়াৰ ফ্ৰেণ্ড ইয়াত আপোনালোকে কাৰেকশ্যন অথবা ৰেজিষ্ট্ৰেশ্যন তাৰ লগতে যদি আপোনালোকে ফেমিলি মেম্বাৰ এড কৰিব বিচাৰে তেনেধৰণে কিন্তু আপোনালোকে দেখুৱাব ইয়াতে চিএচ চি ভেলি অথবা যাৰ চিএচ চি ভেলি আছে সিয়ে কিন্তু ইয়াতে কাৰেকশ্যন কৰিব পাৰিব আৰু তাৰ লগতে নতুনকৈ মেম্বাৰ এড কৰিব আৰু যদিহে আপোনালোকৰ ঘৰত অথবা আপোনালোকৰ পৰিয়ালৰ চিএছ চি ভেলী নাই তেনেধৰণে কিন্তু আপোনালোকে ইয়াতে কোনো ধৰণৰ কাম কৰিব নোৱাৰিব যদি আপোনালোকে চি আই চি বিয়ালৈ নাথাকে তেতিয়াহ'লে আপোনালোকে কেনেকৈ কাৰেকশ্যন কৰিব আৰু তাৰ বিষয়ত কিন্তু অনলাইনত এতিয়ালৈকে কোনো ধৰণৰ প'ৰ্টেল জাৰি হোৱা নাই যেতিয়া হ'ব তেতিয়া কিন্তু আপোনালোকৰ ওচৰত আৰু এটা ভিডিঅ' বনাই জনাই দিম যে এতিয়া আৰম্ভ হৈছে আপোনালোকে সকলোৱে আপোনালোকে এইখন অপ্লাইনো কৰিব পাৰিব কাৰেকশ্যন চ' অপ্লাইনত অপ্লাইড কৰাৰ কাৰণে হস্পিটেলত যোৱাৰ পিছত আপোনালোকৰ এখন কটুটুট ল'ব লাগিব তাৰপিছত আপোনালোকৰ যিখন আয়ুস্মান কাৰ্ড সেইখন আয়ুস্মান কাৰ্ড লৈ গ'লে কিন্তু আপোনালোকৰ নামত কাৰেকশ্যন কৰি ল'ব পাৰিব আৰু তাৰ লগতে আপোনালোকৰ যিখন ফেমিলি মেম্বাৰ সকলো ফেমিলি মেম্বাৰৰ নামত কিন্তু আপোনালোকে আয়ুস্মান কাৰ্ড বনাই ল'ব পাৰিব ডেৰফ্ৰেন্স যদিহে আপোনালোকৰ জি এছ চি বি এল ই থাকে তেনেকৈ কিন্তু আপোনালোকে ইয়াতে ফেমিলি মেম্বাৰখন এড কৰিব পাৰিব আৰু কেনেকৈ এড কৰিব তাৰ কাৰণে দেখুৱাব ইয়াত আপোনালোকৰ এট এনাডাৰ মেম্বাৰ ইয়াতে ক্লিক কৰি দিলেই কিন্তু দেখা পাব আপোনালোকৰ ওচৰত এটা বক্স ওলাই আহিব সেইখন বক্সখন ফিল কৰি আপোনালোকে কিন্তু ফেব্ৰুট মেমাৰখন এড কৰিব পাৰিব ডেয়াৰ ফ্ৰেণ্ডছ আপোনালোকে দেখুৱাব ইয়াতে এট এনাডাৰ বেম্বাৰত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাব আপোনালোকৰ ওচৰত এনেকুৱা কৈ আহি যাব আপোনালোকে যিমান পাৰে টেপ কৰিব সিমানকৈ এতিয়া কিন্তু মেম্বাৰ ইয়াতে এড কৰাৰ অপশ্যনটো আহি যাব এতিয়া মানে দেখাব ইয়াতে নেম ঘৰ ফাদাৰ্ছ নেমখন তাৰপাছত দেখুৱাব ইয়াতে চিলেক্ট চিলেক্টত ক্লিক কৰি দিব ইয়াতে দেখাব ফেল মেম্বাৰ সকলোখিনি কিন্তু ইয়াৰ পৰা চিলেক্ট কৰি ল'ব পাৰিব তাৰপিছত দেখুৱাব ইয়াতে মোবাইল নাম্বাৰ আধাৰ নাম্বাৰ ইয়াতে পিনক'ডখন দিয়াই থাকিব তাৰপিছত ইয়াতে দেখাব ৰিলেটিভ নেম ইয়াতে কিন্তু ক্লিক কৰি দিলে আপোনালোকৰ ৰিলেশ্যনখন কি আপোনালোকৰ সকলোখিনি ইয়াৰ পৰা চাই ল'ব পাৰিব দিয়াৰ পিছত তাৰপিছত এনেকুৱাকৈ আপোনালোকে এটা এটা কৰি এড কৰিব পাৰিব আৰু যদি আপোনালোকে ইয়াৰ পৰা কোনো ধৰণৰ সময়ছোৱা তেনেকুৱাতে ইয়াতে খাব কাৰেকশ্যন কৰিব পাৰিব ডেয়াৰ ফ্ৰেণ্ডছ মই অলৰেডি জনাই দিলোঁ যদিহে আপোনালোকৰ এইখন অনলাইনত কাম আৰম্ভ হোৱা নাই কাৰেকশ্যন কৰিবলৈ যিহেতু চেল্ফ ৰেজিষ্ট্ৰেশ্যন সেইটো কিন্তু এতিয়ালৈকে আৰম্ভ হোৱা নাই আৰু এইখন কাষ্টমাৰে কৰিব নোৱাৰিব জাষ্ট এইখন চি এছ চি বি এলি কৰিব পাৰিব আৰু এইখন যেতিয়াই কাষ্টমাৰে কৰিব পাৰিব তেতিয়া কিন্তু আমি আৰু এটা ভিডিঅ' বনাই জনাই দিম এইখন কেনেকৈ কৰিব ডেয়াৰ ফ্ৰেণ্ডছ এইখন আপডেট অতি সোনকালে আহি যাব আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো অতি বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এইখন ভিডিঅ' চাব পাৰে আৰু তাৰ লগতে সকলোৱে কিন্তু এইখন নতুনকৈ বেমাৰ এড কৰিব পাৰিব ডেয়াৰ ফ্ৰেণ্ডছ ভিডিঅ'খন যদিহে আপোনাৰ কাৰণে অলপমান মূল্যৱান হৈ থাকে তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱসকলক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটন এটা হেল্পফুল ভিডিঅ' আমি প্ৰতিদি লৈ আহোঁ ডেয়াৰ ফ্ৰেণ্ডছ থেংক ইউ ফৰ অশিক ভাই ফুল ভিডিঅ'